আজি মোৰ লগতে আপোনালোক সকলোকে লৈ যাম বুলি ভাবিছোঁ এডোখৰ ইতিহাস প্ৰসিদ্ধ ঠাই। যিসকল গৈছে তেওঁলোকেতো গমে পাব, আৰু যিসকল যোৱা নাই তেওঁলোকেও চাব ভিডিঅ'টো, আৰু যিসকল গৈছে তেওঁলোকেও চাব পাৰিব, একো প্ৰব্লেম নাই। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে আজি আমি আহিছোঁ বাইহাটা চাৰিআলিত থকা মদন কামদেৱ মন্দিৰফালে। কাৰণটো হৈছে আমি সকলোৱে মানে ফেমিলি মেম্বাৰ আৰু সকলোবোৰ আহিছোঁ আজি মানে এটা পিকনিক খাম বুলি, আৰু আহি আমি মন্দিৰভাগলৈ প্ৰথমতে এয়া আমি গৈ আছোঁ আৰু ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। মন্দিৰভাগৰ বিষয়েতো সকলোৱে জানেই, তথাপিও মই মন্দিৰটোৰ বিষয়ে অকণমান চমুকৈ কৈ দিছোঁ। ইয়াৰে মন্দিৰভাগৰ আশে পাশে থকা যিসকল মানুহ তেওঁলোকৰ এটা লোকবিশ্বাস আছে, যেতিয়া শিৱৰ প্ৰকোপত বা শিৱৰ খঙত কামদেৱ ভস্মভূত হৈছিল, তেতিয়া কামদেৱৰ পত্নী ৰতিদেৱীয়ে বহুত দিন শিৱক পূজা কৰিছিল, আৰু সেই পূজা কৰাৰ পাছত শিৱই সন্তুষ্ট হৈ কাম ৰূপ মানে নতুনকৈ কামে ৰূপ এটা পাইছিল। আৰু এয়া আছিল কামদেৱৰ বিষয়ে। অঁ ৰ'ব ৰ'ব, মই দেখোন ইণ্ট্ৰ'টো লোৱাই নাই আজি, তেনেহ'লে ব'লক পোনপ্ৰথমে মোৰ ইণ্ট্ৰ'টো আৰম্ভ কৰি লওঁ। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, আৰু মই হিমাদ্ৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ত। আজি মই আহিছোঁ বাইহাটা চাৰিআলিৰ মদন কামদেৱ মন্দিৰ ভাগলৈ, আৰু আপোনালোকক মন্দিৰ ভাগৰ পৰিৱেশ গোটেইবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব, ভিডিঅ'টো আৰম্ভ কৰিছোঁ যিহেতুকে। আৰু এতিয়া এয়া দেখিছেনে, বহুত গ'ল গৈ আছে, আৰু মই ভাবিলোঁ ইণ্ট্ৰ'টো লৈ লওঁ, গতিকে ইণ্ট্ৰ'টো লৈ ল'লোঁ। আৰু এয়া মন্দিৰভাগৰ ওপৰলৈ উঠি আহি আমি দেখা পালোঁ ডাঙৰকৈ এখন পোষ্টাৰ মৰা আছে, শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা উদযাপন স্থান মদন কামদেৱ দেৱালয় বাইহাটা চাৰিআলি, তাৰিখ 24 ফাগুন আৰু ইংৰাজী 8 মাৰ্চ। গতিকে সমূহ ধৰ্মপ্ৰাণ ৰাইজককে উপস্থিত থাকিবলৈ কোৱা হৈছে। চাকি ধূপ লগালোঁ সকলোৱে, আৰু এতিয়া দেখিছে এই মন্দিৰভাগৰ ইফালে মেইন মন্দিৰৰ সন্মুখত ইয়াতে সকলোবোৰে ফটো উঠি আছে, আৰু এয়া এই সকলোবোৰ আমাৰ লগত আহিছে, মানে আমি আহিছোঁ, এই গোটেইখিনি আমাৰ এইটো টীম হয়। তো সেয়া ইয়াতে মই আপোনালোকক দেখুৱাই দিছোঁ, এনেকৈ ইহঁতে ফটো উঠি আছে আৰু আমাৰ এফালে টিনাই ফটো মাৰি আছে। এতিয়া সকলোৰে হৈ গ'ল, আমি মন্দিৰৰ পৰা চাকি ধূপ লগাই শৰাই দি আমি আহিলোঁ, আহি পেলাই এতিয়া এয়া গৈ আছোঁ, মানে সকলোবোৰ গৈ আছে, সেয়া আমি পেলাই গৈ আছে, এতিয়া যাওঁ তললৈ। তলত গৈ পেলাই আমাৰ ৰন্ধা বঢ়া চলি আছে, এতিয়া একো খোৱাই নাই অহাৰ পৰা, এতিয়া চাহ খাওঁ বুলি ভাবিছোঁ, সকলোৱে চাহ তাহ খাওঁ গৈ পেলাই, আৰু খাই লৈ পেলাই আপোনালোকক দেখুৱাই আছোঁ, মানে তাতে তলত গৈ পেলাই দেখিলোঁ দেখুৱাই আছোঁ। কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে না? আপুনি আগতে আহিছেনে? ৰ'ব, ইমান স্পীড গৈছে যে, ৰ'ব লাহে, ৰ'ব, আগতে আহিছে না? এইবাৰ প্ৰথম। তে কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ভাল লাগিছে ন? এতিয়া আমি তললৈ গৈ আছোঁ, মানে গল চল শুকাই গৈছে, শুকাই গৈছে, এইবাৰ চাহ খাব লাগিব, এতিয়া চাহ খাব লাগিব, আজি আগে শৰাই শৰাই, তাৰপিছত গাজি, তাৰে পিছত বুট, তাৰে পিছত চাহ বিস্কুট, তাৰপিছত এতিয়া আমি খাদ্য আৰু দুপৰীয়া, এতিয়া তাতে তলত বনাই আছে, আমি তললৈ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই থাকিম, তো চাই থাকিব ভিডিঅ'টো। অ' ৰাজ, ৰাজ এতিয়া কি খাবা তুমি? ভোক লাগিছে নে লগা নাই? হা লাগিছে, সুধো ৰ'বা ৰান্ধনীক, এফালে ৰান্ধনি অলপ চাই দিয়ক, চাহ হৈছে নে হোৱা নাই? একদম চাহ আছে, আপোনালোকে ৰেডি বহক। হয় নেকি? আৰু এফালে কি কি বহালে আপুনি? দালি হল, সবজি বনাই আছো, সবজি কাটি আছো, ঠিক আছে, কাটি আছো, মাহু আছে, এফালে যোগাৰ কৰি আছে, দেখুৱাইছো আপোনালোকক ধুনীয়াকে, মটৰ চেলে আছে, এফালে আমাৰ খানাৰ মেইন মেইন ব্যক্তিজন, মেইন ব্যক্তিজন, এফালে এয়া ধুনীয়াকে মটৰ চেলাই আছে, এফালে আদা নহৰু, সেয়া চববিলাক হৈ আছে, এতিয়া চাহ খাওঁ আমি সকলোৱে, একদম চবৰে গল শুকাই গৈছে, ডিঙি শুকাই গৈছে, এতিয়া চাহটো খাই লওঁ সকলোৱে, অঁ প্ৰথমতে প্ৰসাদ, তাৰপিছত চাহ। অঁ কি হ'ল, আপোনালোকে গাড়ীত বহি আছে দেখোন, আমি তাতে বিচাৰি আছো, আহক নামি আহক, নামি আহক, নামি আহক, টিনাক বিচাৰি আছো তাতে, তুমি গুচি আহিছা নোকোৱাকে, আহক আহক, ইমান আহক, কোনোবা
চাহ খাবলে খাব লাগিব ন দিয়ক আহক অ ভাল কথা কৈছা হে দেখিছা নেকি বগৰী হয় নেকি দে যাম দিয়ক চাবলৈ সেইফালে যাম দিয়ক অ সেইফালে কিবা মিউজিয়াম চিউজিয়াম আছে যাম যাম দিয়ক ফুৰিব দেই চাহটা খালোঁ খাই পেলাই এইফালে আমাৰ ভাতটাত ৰন্ধা বঢ়া চলি আছে আৰু এতিয়া আমি এইফালে ওলাই আহিছোঁ মানে অকণমান আপোনালোকক বাহিৰৰ পৰিৱেশটো দেখুৱাওঁ ইয়াতে মানে পিকনিক খোৱা প্লেচটো আৰু ফুডকোৰ্ট কেনেকৈ আছে ত' এইফালে আৰু বহুতকেইটা মানে পিকনিক পাৰ্টি হৈছে এইফালে এটা আমাৰ পাৰ্টিটো এইফালে আছে এফালে আৰু এইফালে এটা আহিছে এইফালে কেইবাটাও আছে এয়া এইফালে পথাৰখনতো এনেকৈ খাইছে এই তাতো খানা চলি আছে এইফালে গান চান বাজি আছে আৰু ইয়াতে এটা জিৰণি চোৱা আছে কমলা খাব খোৱা হ'ব বালি চাগে ন ধুনীয়া তাতে বহি দিলা আমি ধুনীয়াকৈ কমলা খাওঁ অকণমান নিমখ জুলকা সানি আৰু এতিয়া আমি সকলোৱে ফালে আহিছোঁ মানে বহুত পুৰণি সম্পদসমূহ ইয়াতে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখা হৈছে আমিও চালোঁ লগতে আপোনালোককো দেখুৱালোঁ আৰু ইয়াত সোমাওঁতে আমি মানে জনে প্ৰতি 5 টকাকৈ টিকেট লৈছিলে টিকেট কাটি ইয়াতে সোমাব লাগে আৰু কেতিয়াবা যদি আপোনালোক যায় তেনেহ'লে চাব পাৰিব ইয়াতে ভাল লাগিল আমাৰ প্ৰত্নতান্ত্ৰিক সম্পদসমূহ আমাৰ জাতীয় গৌৰৱ নহয় জানো গতিকে আপোনালোক যদি আহে ইয়াতে চাব পাৰিব ধুনীয়াকৈ দোকানখন থকাৰ কাৰণে চাহকাপ খাব পালোঁ দিয়ক গাখীৰ চাহ নহ'বা গোটেই মাথাটো টিংটিঙে আছিলে খালি অকণমান চাহত চেনিটো কম হ'ল বাকী এনেই ভালেই লাগিল বাৰু চাহকাপ খাই কি চব ৰাইজৰে ভাগৰ লাগিছে ঘূৰি ফুকি আহি পেলাই এতিয়া খুৰী দোকানত আমি চাহ খালোঁ খাই পেলাই এতিয়া চব বহি আছোঁ এনেকৈ বহি পেলাই আৰু এইফালে আমাৰ ৰন্ধা বঢ়া হোৱা নাই নেকি বাকী চব হ'লে বোলে বনায় আৰু এতিয়া আৰু খালি বাকী মানে ভাতকেইটা বনাবলৈ বাকী আছে ভাতকেইটা হ'লে হ'ব আৰু খানা তাৰপিছত সেয়া আৰু আমি ফুৰি চাকি আহি বহিছোঁ গোটেইবিলাকৰে ভাগৰ লাগিছে কাৰণ পাহাৰীয়া জেগাটো ওখ গোটেই চিৰি বগাই বগাই আহিছোঁ এইবিলাক ঘূৰি ফুৰি গোটেই তাৰপিছত এতিয়া বহি আছোঁ আমি খাবলৈ বহিছোঁ আৰু সকলোবোৰ সেয়া বহি গ'লোঁ আমি চব এতিয়া খাই লওঁ আৰু পাছত আপোনালোকক খাই বৈ একেবাৰে শেহতীয়াকৈ আপোনালোকক লগ পাই আছোঁ ফাইনেলি আমাৰ খাবলৈ বহিছোঁ সকলোবোৰ আৰু আমাৰ খানাৰ আইটেম আছিলে দালি ভাত তৰকাৰী আৰু সৰু আলু ভাজি আৰু লগত মাংস আৰু কণীৰ এখন দম আৰু এয়াই আমাৰ খানাৰ আইটেম আৰু শেষত দৈও আছিল দেই পাহৰিয়ে গৈছিলোঁ মই আৰু এতিয়া আমি সকলোবোৰ বহিছোঁ খাবলৈ গতিকে খাই লওঁ কেনেকুৱা হৈছে
তাকে তো হে এটা খাব লাগিব রব খানা বড়ি আছে বড়িয়া থ্যাংক ইউ একদম মজা খানা খাইছে আমার মানে এনেকুৱা পিকনিক মানে আগতে খাইছো কিন্তু এনেকুৱা হয় আজি বেছি ভাল লাগিছে তাকে আমার পিকনিকৰ তামোলৰ ব্যৱস্থা কৰিছে দে তামোলো আছে ইফালে দিয়ক এটা তামোল খাওঁ বঢ়িয়া খাওঁ লক্ষীটো যাব নহলে সদা কৰো আৰু সেয়া তামোল এখন লৈ ল'লোঁ হাতত এতিয়া খাওঁ সঁচাকৈ ভাল লাগিল সকলোৰে লগত এনেকৈ মিলিজুলি এসাঁজ খালোঁ মদন কামদেৱলৈ আহি পেলাই আমি এসাঁজ সকলোৱে মিলিজুলি এনেকৈ খালোঁ সঁচাকৈ ভাল লাগিল সকলোৰে লগত আৰু আজি ভিডিঅ'টো ইমানখিনি আছিল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি মোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে আজি লৈ আহিছোঁ ঘৰমুৱা হৈছোঁ সকলোবোৰ আৰু আহি থাকোঁতে সন্ধিয়াও হৈছিলে সেই গতিকে আমি হোটেলত সোমাই সকলোৱে বোলে চাহ খায় গতিকে সকলোৱে একাপ একাপ চাহ খালোঁ এনেকৈ হোটেলত সোমাই সঁচাকৈ বিৰাটেই ভাল লাগিল সকলোৰে লগত এনেকৈ সময় পাৰ কৰিলোঁ এটা দিন আমাৰ ধুনীয়াকৈ পাৰ হৈ গ'ল গতিকে বিৰাট ভাল লাগিল মানুহৰ জীৱন দুদিনীয়া বুলি কয় নহয় জানো গতিকে সময় সুবিধা মিলোঁতে আমি নিজৰ লাইফটো জীয়াব লাগে এনজয় কৰিব লাগে আৰু নিজে ভাল পোৱা নিজে কৰি ভাল পোৱা কামবোৰ আমি কৰি যাব লাগে গতিকে সকলোবোৰ ভালে থাকক হাঁহি থাকক ফূৰ্তিত থাকক আৰু সদায় পজিটিভ হৈ থাকক আৰু মই হিমাদ্ৰী আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে